মোৰ যেতিয়া মানুহবিলাকৰ লগত কিবা ডিছকাশ্যন চলি থাকে কিবা কথাৰ ওপৰত মানে কিবা টপিকৰ ওপৰত আমি কথা পাতি থাকোঁ তাৰ পৰা বেছিভাগ মানুহে মোক নিজৰ গ'লছ কিছুমান কয় যে দাদা মই এইটো এজলৈকে মই এইটো এচিভ কৰিবলৈ বিচাৰোঁ, এইটো এজলৈকে মই এইটো এচিভ কৰিবলৈ বিচাৰোঁ। আৰু তাৰ পৰা বেছিভাগ মেজৰিটি মানুহৰ মানে এটাই গ'ল থাকে যে মই সোনকালে লাইফত ফাইনেন্সিয়েল ফ্ৰীডম এচিভ কৰিবলৈ বিচাৰোঁ। মানে কি পইচা পাতি যিটো ট্ৰেপ আছে সেই ট্ৰেপটোৰ পৰা মানে ওলাই আহোঁ যাতে মই পইচাৰ কথা কেতিয়াও চিন্তা কৰিবলৈ নালাগে খৰচ কৰাৰ আগত, যাতে মই সেই কাপোৰ কানি যেতিয়া কিনিবলৈ যাওঁ বা কিবা এটা খাবলৈ যাওঁ মই যাতে প্ৰাইচটো চাবলৈ নালাগে আৰু সেইটো নোচোৱাকৈ মানে মই সেইটো পে' কৰি দিবলৈ পাৰোঁ। চ' সেই ফ্ৰীডমটো মই এচিভ কৰিবলৈ বিচাৰোঁ। বাট মই যেতিয়া কুৱেশ্যন বেক কৰোঁ সেই মানুহবোৰক যে তুমি কিমানমান এমাউণ্ট হ'লে তোমাৰ ওচৰত তোমাৰ বেংকত কিমানমান এমাউণ্ট হ'ব লাগে যিটো থ্ৰুদি তুমি ফাইনেন্সিয়েল ইণ্ডিপেণ্ডেঞ্চটো মানে এচিভ কৰিবলৈ পাৰা। চ' তেওঁলোকৰ এনচাৰ প্ৰায়ভাগৰ মানে একেই হয় যে যিমান হৈ যায় সিমান বেছি ভাল, যিমান আহি যায় সিমান বেছি ভাল, ৰাইট? কিন্তু সেইটো এটা স্পেচিফিক আনচাৰ নহয়। মই সোধোঁ যে স্পেচিফিকেলি কিমান এটা এমাউণ্ট লাগে তোমাক, ঠিক আছে? চ' সেইটো এনচাৰ কাৰো ওচৰত নাথাকে। চ' সেই আনচাৰটোৱে মই এই ভিডিঅ'টোত আজি দিবলৈ গৈ আছোঁ। চ' তুমি যদি ইণ্টাৰেষ্টেড হয় জানিবলৈ যে তোমাক কিমানমান এমাউণ্ট লাগে ফাইনেন্সিয়েল ফ্ৰীডমটো এচিভ কৰিবলৈ, চ' এই ভিডিঅ'টো একদম লাষ্টলৈকে চাবা। চ' আমাৰ যোনটো ফাৰ্ষ্ট ষ্টেপ হয় ডেট ইজ হাউ মাছ মানি ডু ইউ নিড, ঠিক আছে? চ' এইটো এটা কুৱেশ্যন হয় যোনটো তুমি নিজক সুধিবলৈ লাগিব। এতিয়া আমি যেতিয়া নিজক সোধোঁ যে মোক কিমানমান পইচা লাগে ফাইনেন্সিয়েলি ফ্ৰী হ'বলৈ, তেতিয়া আমি লগালগ মানে মনত আহি যায় যে যিমান হয় সিমান বেছি ভাল, বা মোক 10 কোটি লাগে, মোক 20 কোটি লাগিব, ঠিক আছে? আমি সদায় এমাউণ্টটো মানে ডাঙৰকৈ ভাবোঁ। কিন্তু তুমি জানি পেলাই শ্বক হ'বা যে তুমি যিমানেই ভাবি আছা এমাউণ্টটো সিমান এমাউণ্ট নালাগে। তাতছে বহুত কম এমাউণ্টতে তুমি ফাইনেন্সিয়েল ফ্ৰীডমটো এচিভ কৰি ল'বলৈ পাৰা, ঠিক আছে? প্ৰথমত বুজো যে ফাইনেন্সিয়েল ফ্ৰীডমটো আচলতে কি। চ' ফাইনেন্সিয়েল ফ্ৰীডম বস্তুটো এইটো বহুত মানুহে ভাবে যে মই একদম লাক্সাৰিয়াছ লাইফ এটা মই জীয়াই ল'ম, ঠিক আছে? চ' সেইটো ফাইনেন্সিয়েল ফ্ৰীডম বুলি ভাবে চবে, মানে গাড়ী চাড়ী হ'ব, ডাঙৰ চাঙৰ ঘৰ হ'ব, ইণ্টাৰনেশ্যনেল ট্ৰিপছ মাৰি আছে, সেইটো তেনেকুৱা নিচিনা ভাবে। কিন্তু ফাইনেন্সিয়েল ফ্ৰীডম মানে এইটো হয় যে তুমি পইচাৰ কথা লৈ পেলাই কেতিয়াও জিন্দগী চিন্তা কৰিবলৈ নালাগে। তোমাৰ ওচৰত সিমান এটা এমাউণ্ট আছে তুমি জানা, আৰু তাৰ ওপৰত তোমাৰ এক্টিভলিও ইনকাম আহি আছে, ঠিক আছে? চ' তুমি মানে কেয়াৰফুলি মানে জানা যে বস্তুবিলাক যে মোৰ ইমান এমাউণ্ট আছে আৰু মোৰ ইমান এমাউণ্ট মান্থলি বেচিছত আহি আছে, ঠিক আছে? চ' আই এম নাও ফাইনেন্সিয়েলি ফ্ৰী। মই ইমানখিনি ফাইনেন্সিয়েলি ফ্ৰী যে মই ক'ৰবাত গৈ পেলাই মোৰ যদি মন কৰিছে কিবা এটা খাবলৈ মই কিবা এটা খাইবলৈ পাৰোঁ। মোৰ যদি মন কৰিছে মাক কিবা এটা গিফ্ট দিবলৈ, দেউতাক কিবা এটা গিফ্ট দিবলৈ, তেনেহ'লে মই জেগাত সেইটো দিবলৈ পাৰোঁ। মানে তুমি ভাবিবলৈ নালাগে সেইবিলাক বস্তু, ঠিক আছে? চ' বহুত মানুহে সেইটো এটা মানে কনফিউজন হয় যে ফাইনেন্সিয়েল ফ্ৰীডম মানে যি মন যায় মানে একদম আপাৰ লিমিটলৈকে সেইবিলাক আমি কৰিবলৈ পাৰোঁ, ঠিক আছে? সেইটো নহয়। তুমি পইচাৰ কথা চিন্তা কৰিবলৈ নালাগে, পইচাৰ কাৰণে আৰু কাম কৰিবলৈ নালাগে, ঠিক আছে? চ' সেইটো ফাইনেন্সিয়েল ফ্ৰীডম ইন ৰিয়েল মানে কোৱা হয়। চ' এতিয়া ন' মেটাৰ তুমি জব কৰি আছা, তুমি জব কৰি থকা নাই, তুমি বিজনেছ কৰি আছা বা ষ্টুডেণ্ট হয় তুমি, চ' তুমি যি কৰি আছা সেইটো মেটাৰ নকৰে। বাট তোমাৰ ওচৰত এটা ফিগাৰ থাকিব, তোমাৰ ওচৰত এটা স্পেচিফিক এটা নাম্বাৰ থাকিব যে মোৰ লাইফত এই নাম্বাৰটো এচিভ কৰিবলৈ লাগে যিটো থ্ৰুদি মই ফাইনেন্সিয়েল ফ্ৰীডমটো মানে এচিভ কৰিবলৈ পাৰিম, ঠিক আছে? মই পইচাৰ কথাও কেতিয়াও চিন্তা কৰিব নালাগে। চ' এটা চিম্পল এটা ফৰ্মুলা আছে এমাউণ্টটো ওলাবলৈ, যোনটো মই নিজৰ মেণ্টৰৰ পৰা শিকিছিলোঁ বহুত দিনৰ আগতে। চ' সেই ফৰ্মুলাটোত মই তোমাক দি আছোঁ। প্ৰথমত তুমি নিজৰ মান্থলি এক্সপেঞ্চেছখিনি কথা ভাবিবলৈ লাগিব, ঠিক আছে? মই ইয়াত লাক্সাৰিয়াছ লাইফৰ কথা ভবা নাই যে তোমাক লাক্সাৰিয়াছ লাইফৰ কাৰণে কিমানমান টকা লাগিব, BMW খনৰ কাৰণে কিমান টকা লাগিব, মই সেইবিলাক কথা পাতি থকা নাই। তোমাৰ মান্থলি এক্সপেঞ্চেছখিনি কিমান, যে ইমানখিনি এক্সপেঞ্চেছত মোৰ ঘৰখন মানে ধুনীয়াকৈ চলি যাব, বা তাৰ ওপৰতো যদি মই বিচাৰোঁ যে অকণমান মানে মই মানে ভালকৈ জীয়াবলৈ পাৰিম লাইফটো, ঠিক আছে? চ' সেইটো মতে কৈছোঁ, সেইটো মতে তুমি নিজৰ মান্থলি ইনকামটো ডিচাইড কৰিবলৈ লাগিব যে মই 50,000 টকা মান্থলি ইনকাম হ'লে মই ভালকৈ চলি যাবলৈ পাৰিম মাহেকীয়া, বা মই 1 লাখ টকা মাহেকীয়া হ'লে মানে এনেকৈ চলি যাবলৈ পাৰিম গোটেই মাহটো, ঠিক আছে? চ' ফৰ এক্সাম্পল তুমি ভাবি ল'লা যে 1 লাখ টকা তোমাক প্ৰতিমাহে লাগে, ঠিক আছে? ফৰ এক্সাম্পল তুমি 1 লাখ টকা প্ৰতিমাহে লাগে। চ' সেই 1 লাখ টকাটো এতিয়া তুমি মাল্টিপ্লাই কৰি দিয়া 12 দি, ঠিক আছে? 12 দি মাল্টিপ্লাই কৰি দিয়া মানে কি সেইটো এবছৰৰ মানে 12 মাহ থাকে। চ' 12 মাহৰ লগত তুমি মানে কি মাল্টিপ্লাই কৰি দিয়া, তোমাৰ যিটো মান্থলি ইনকাম হয় ইনটু 12 ইকুৱেল টু তোমাৰ যিটো এমাউণ্ট ওলাব সেই এমাউণ্টটো তুমি এতিয়া ডিভাইড কৰিবলৈ লাগিব 6 দি, ঠিক আছে? এতিয়া 6 দি কিয় কৰিবলৈ লাগিব, কাৰণ কি 6টো হৈছে তোমাৰ FDৰ ইণ্টাৰেষ্ট ৰেট, ঠিক আছে? বৰ্তমান FD ইণ্টাৰেষ্ট ৰেটটো মানে তোমাৰ 6% হৈছে, 6 বা 7% কিবা এটা হৈছে, আমি 6% মানি পেলাই চলিছোঁ। চ' সেই ইণ্টাৰেষ্ট ৰেটটো চেঞ্জ হ'ব। কেনেকৈ চেঞ্জ হ'ব কি কথা মই আগলৈ ক'ম, বা বৰ্তমানৰ কাৰণে আমি লৈছোঁ যে যিটো টোটেল এমাউণ্ট ওলাইছে সেইটো আমি ডিভাইড কৰি দিলোঁ 6 দি ইনটু 100। এতিয়া যিটো পাৰ্টিকুলাৰ এমাউণ্ট ওলালে সেই এমাউণ্টটো হৈছে তোমাৰ ফাইনেন্সিয়েল ফ্ৰীডমৰ স্পেচিফিক এমাউণ্টটো। সেইটো এমাউণ্টে তুমি এচিভ কৰিব লাগিব যোনটো তুমি বিচাৰা যে তুমি ইমানখিনি এমাউণ্ট হ'লে মানে মই ফাইনেন্সিয়েলি ফ্ৰী হৈ যাম, ঠিক আছে? চ' সেইটো এমাউণ্ট হয়, এইটো এটা চিম্পল ফৰ্মুলা হয় যোনটো তুমি মানে নিজৰ যিখিনি মান্থলি ইনকাম হয় সেইটোৰ লগত তুমি কৰিবলৈ লাগে। এতিয়া মই কৈ দিওঁ মোৰ কথাটো, যেতিয়া মই মানে ফৰ্মুলাটো এপ্লাই কৰিছিলোঁ নিজৰ লাইফত, তেতিয়াহ'লে যিটো এমাউণ্ট ওলাইছিলে সেই এমাউণ্টটো মই এতিয়ালৈকে এচিভ কৰিব পৰা নাই। অভিয়াছলি সময় লাগিব সেইটো এচিভ কৰোঁতে, কিন্তু এবাৰ যদি তুমি এচিভ কৰি ল'লা সেই বস্তুটো, তেতিয়াহ'লে মানে নিশ্চিন্তভাৱে মানে তুমি নিজৰ জীৱনটো মানে জীয়াবলৈ পাৰিবা। এতিয়া ইয়াত ইণ্টাৰেষ্টিং বস্তু এটা কি হৈ যায় যে যোনটো মই ক'লোঁ যে টোটেল এমাউণ্টটো 6 দি ডিভাইড কৰি দিবলৈ, চ' সেই 6ৰ যোনটো পাৰ্চেণ্টেজটো হয় সেইটো FD পাৰ্চেণ্টেজ হয়, ঠিক আছে? চ' ইয়াত ইণ্টাৰেষ্টিং
বস্তু এটাই হয় যে যোনটো এমাউণ্ট তুমি টোটেলি পালা, ঠিক আছে, 6 লগত ডিভাইড কৰি পেলাই যোনটো এমাউণ্ট পাই গ'লা, সেই এমাউণ্টটোৱে যদি তুমি 12 লগত ডিভাইড কৰা, ঠিক আছে, সেই টোটেল এমাউণ্টটো যদি 12 লগত ডিভাইড কৰা, 12 বুলি কিয় ক'লো মই, কাৰণ কি যোনটো শ্বেয়াৰ মাৰ্কেট হয়, ষ্টক মাৰ্কেটত যিটো ৰিটাৰ্ণ হয় বছৰি, সেইটো 12% বা 12%ৰ মানে ওপৰতে থাকে। এভাৰেজ আমি 10-12% মানে ধৰি লওঁ, ঠিক আছে। চ' আৰু 12% যদি ধৰোঁ, তেতিয়াহ'লে তুমি যোনটো এমাউণ্ট পাইছা সেই এমাউণ্টটো পৰা 50% হৈ যাব, ঠিক আছে। যদি তোমাৰ সেই এমাউণ্টটো 4 কোটিমান ওলাইছে, তেতিয়াহ'লে সেই তুমি 12 দি যেতিয়া ডিভাইড কৰি দিয়া, সেইটো তোমাৰ 2 কোটি হৈ যাব তাত, ঠিক আছে। চ' বস্তুটো মানে পুৰা ডিভাইড হৈ যায়। চ' সেইটো মানে পাৰ্চেণ্টেজটোৰ ওপৰত কথা। এতিয়া ইয়াত কথা এটা কোৱা হৈছে যে যোনবিলাক মানে ধৰা পইচা পাতি থকা মানুহ, ঠিক আছে, চ' পইচা পাতি থকা মানুহবিলাকে মানে ধৰা এক্টিভ ইনকামৰ ওপৰত নচলে বেছিভাগ, ঠিক আছে। চ' এক্টিভ ইনকামৰ ওপৰত মানে তেওঁলোকে মানে ইমান বেছি মানে পাৰ্টিচিপেট নকৰে, ডিপেণ্ডেণ্ট নাথাকে মানে, ঠিক আছে। যোনবিলাক মানে ৱেলডি মানুহ, যোনবিলাক মানে ৰিচ মানুহ ক'বলৈ গ'লে, তেওঁলোকে নিজৰ এছেটছ বিল্ড আপ কৰে, ঠিক আছে। চ' সেই এছেটছবিলাকেই এইবিলাক হৈছে যে শ্বেয়াৰ মাৰ্কেটত তুমি পইচা লগাই দিলা, বা তুমি ৰিয়েল ষ্টেটত পইচা লগাই দিলা, তুমি বছৰি ইমান ইণ্টাৰেষ্ট পাই আছা, চ' তাত তোমাৰ পইচাটো মানে বাঢ়ি গৈ আছে। পইচাটো তুমি মানে ধৰা কামত লগাই পেলাই থৈছা, পইচাটো তোমাৰ কাৰণে কাম কৰি আছে, তুমি পইচাৰ কাৰণে কাম কৰি থাকা, ঠিক আছে। চ' সেইটো বস্তু হৈ যায়, সেইটো ৰিয়েলত কোৱা হয় ফাইনেন্সিয়েলি ফ্ৰী হোৱাটো। চ' এইটোৱে হৈছে প্ৰথম ষ্টেপটো, যে তুমি নিজৰ যিটো এমাউণ্ট হয়, সেই স্পেচিফিক এমাউণ্টটো ওলোৱা আগত আৰু নিজৰ কাৰণে এটা মানে এমাউণ্ট এটা ছেট কৰা যে কিমান পইচা তোমাক লাগে ফাইনেন্সিয়েলি ফ্ৰী হ'বলৈ। এতিয়া তোমাৰ ওচৰত এটা স্পেচিফিক নাম্বাৰ এটা আছে, এটা এমাউণ্ট আছে, যে যোনটো তুমি লাইফত এচিভ কৰা লগে তুমি ফাইনেন্সিয়েলি ফ্ৰী হ'বলৈ পাৰা, ঠিক আছে। চ' মুভিং অন টু দি নেক্সট ষ্টেপটো যোনটো আমাৰ আহি যায়, ডেট ইজ ৰাইট ডেট গ'ল, ঠিক আছে। সেই গ'লটো তুমি লিখি ল'বলৈ লাগিব, সেই যোনটো স্পেচিফিক নাম্বাৰটো ওলাইছে সেইটো তুমি লগত লিখি ল'বলৈ লাগিব, ঠিক আছে। লিখিবলৈ কিয় লাগে, কাৰণ কি মই আগতেও এই কথাটো কৈ পেলাই থৈ দিছোঁ যে যিকোনো বস্তু হওক, এই পৃথিৱীত যিকোনো বস্তু হওক, সেইটো 3বাৰ বনে, ঠিক আছে। 3বাৰ কেনেকৈ বনে, প্ৰথমত কাৰোবাৰ দিমাগত আহে, প্ৰথমত কাৰোবাৰ মানে সেই বস্তুটো কি কৰিব লাগে, তেনেকৈ মানে মাথাত আইডিয়া এটা, ঠিক আছে। আইডিয়াৰ পৰা সেইটো পেপাৰত আহে, অন পেপাৰ হয়তো ড্ৰয়িং কৰিবলৈ পাৰে বা লিখি ল'বলৈ পাৰে। সেই যিটো টাইমতে আমি লিখি দিলোঁ পেপাৰত, সেইটো এই ফিজিকেল ৱৰ্ল্ডখনত মানে এক্সিষ্ট কৰিলে, ঠিক আছে। এই ফিজিকেল ৱৰ্ল্ডখনত মানে আহি গ'ল সেই বস্তু, ঠিক আছে। তাৰপিছত এবাৰ পেপাৰত আহি গ'ল, তাৰপিছত ইন ৰিয়েলিটি হোৱাৰ চান্সেছটো বহুত বেছি বাঢ়ি যায়, ঠিক আছে। ইন ৰিয়েলিটি মানে আহিব সেইটো, ঠিক আছে। 99% চান্স আছে। ফৰ এক্সাম্পল মই তাজমহলৰ কথা কৈ আছোঁ, ঠিক আছে। ত' তাজমহলৰ যিটো আইডিয়া হয়, সেইটো কাৰোবাৰ ব্ৰেইনত আহিছিলে প্ৰথমত, ঠিক আছে, যে মই এনেকুৱা ডাঙৰ মেহেল এটা বনাম, য'ত মানে বগা মাৰ্বল দি ইউজ কৰিম, গোটেই মানে বগা হ'ব গোটেইখন, ৰাইট। চ' সেইটো মানে ধৰা কাৰোবাৰ মাথাত আহিছিলে প্ৰথমত, তাৰপিছত সেইটো ডিছকাছ কৰা হ'ল আইডিয়াটো, তাৰপিছত ইন পেপাৰ মানে হয়তো সেইটো ড্ৰয়িং কৰা হ'ল বা এনেকুৱা হ'ব বুলি মানে লিখা হ'ল বস্তুবিলাক। তাৰপিছত ইন ৰিয়েলিটি মানে তাজমহল বনিলে আৰু এতিয়ালৈকে এক্সিষ্ট কৰি আছে, ৰাইট। চ' প্ৰথমত দিমাগত, তাৰপিছত পেপাৰত ইন ফিজিকেল ৱৰ্ল্ড, তাৰপিছত ইন ৰিয়েলিটি। চ' ঠিক যেনেকে তাজমহল বনি গ'ল ইন ৰিয়েলিটি, চ' ঠিক তেনেকে যিকোনো বস্তুৱে নহওক কিয়, গাড়ী হওক বা ঘৰ হওক, চব বস্তু তেনেকে বনে, কাৰোবাৰ দিমাগত আহে, তাৰপিছত ইন ফিজিকেল আহে, তাৰপিছত ইন ৰিয়েলিটি বনে, ৰাইট। চ' তেনেকে তোমাৰ যোনটো গ'ল হয়, সেই গ'লটো প্ৰথমত এতিয়া তোমাৰ দিমাগত আছে, সেই দিমাগৰ পৰা তুমি ইন পেপাৰ আনিবলৈ লাগিব, ইন ফিজিকেল তুমি আনিবলৈ লাগিব ফিজিকেল ৱৰ্ল্ডখনত, তাৰপিছত গৈ পেলাই এটা সময়ত সেইটো ৰিয়েলিটি বনিবগৈ। ত' এমাউণ্টটো ওলোৱাৰ পিছত এইটো এটা ইম্পৰ্টেণ্ট ষ্টেপ হয়, যোনটো তুমি ফ'ল' কৰিব লাগিবই লাগিব। থাৰ্ড ষ্টেপটো হৈছে কিপ ইন ফ্ৰণ্ট অফ ইউ। চ' মোৰ যিবিলাক মানে গ'লছ আছে, মোৰ যিবিলাক মই লাইফত গ'লছ এচিভ কৰিব বিচাৰিছোঁ, সেইবিলাক চবতে আছে, ঠিক আছে। মই চবতে মানে কৰি পেলাই থৈ দিছোঁ। মই যদি নিজৰ ফোনটো খোলোঁ, তেতিয়াহ'লে এই ফোনটোত মানে মোৰ গ'লছখিনি প্ৰথমত ওলাব। মই যদি মোৰ লেপটপটো খোলোঁ কিবা এটা কৰিবলৈ, মোৰ লেপটপত মোৰ গ'লছখিনি ওলাব। মই যিখন টেবুলত এতিয়া যিখন চকীত বহি আছোঁ, যিখন টেবুল আছে মোৰ ইয়াত, তাৰ ফ্ৰণ্টত ভিজন বৰ্ড এখন লগা হৈ আছে, ঠিক আছে। চ' সেই ভিজন বৰ্ডত মোৰ গ'লছখিনি লিখা হৈ আছে। মোৰ যিবিলাক ডায়েৰিজ আছে, সেই ডায়েৰিজবিলাকত মোৰ গ'লছবিলাক লেখা হৈ আছে। চ' ঠিক তেনেকৈ তোমাৰ যিবিলাক গ'লছ হয়, সেইবিলাক তোমাৰ সন্মুখত সদায় থাকিবলৈ লাগিব। ইচ এণ্ড এভৰি মিনিট তোমাৰ সেই গ'লছখিনি তোমাৰ সন্মুখত তুমি দেখা পাবলৈ লাগিব, ঠিক আছে। চ' সেইটোতে কি হ'ব, সেইটো ইউনিভাৰ্ছে এটা চাইন পাব যে ইয়াক এইটো বস্তু লাগে, ঠিক আছে। ইউনিভাৰ্ছে এটা চাইন পাই যায়, মেনিফেষ্টেশ্যন হয় সেইটো এটা, যে ইয়াক এই এমাউণ্টটো লাগে, ঠিক আছে। এতিয়া এই এমাউণ্টটো পাবলৈ তুমি কেনেকৈ কি ক'ত কৰিবলৈ লাগে, সেইটো ইউনিভাৰ্ছে বা নেচাৰে তোমাক মানে চেলেঞ্জেছ দিব। তুমি সেইবিলাক যদি পাৰ কৰি লোৱা, ফৰ চিয়'ৰ মানে সেই বস্তুটো তুমি এচিভ কৰিব পাৰিবা, ঠিক আছে। চ' এইবিলাক অকণ স্পিৰিচুৱেল বস্তু হয়, সেইবিলাক ওপৰতো আমি এই চেনেলটোত কথা পাতিম, ফৰ চিয়'ৰ ডিপত একদম কথা পাতিম বস্তুবিলাক, কিন্তু মই এতিয়া ওপৰৰ পৰা ক'বলৈ থৈ দিছোঁ। চ' সেই এমাউণ্ট তোমাৰ সন্মুখত চব সময়তে হ'বলৈ লাগিব, সেই এমাউণ্টটো হ'বলৈ লাগিব, বা বাকী যদি তোমাৰ কিবা গ'লছ আছে লাইফত, সেই গ'লছখিনি তোমাৰ সন্মুখত হ'বলৈ লাগিব। ইচ এণ্ড এভৰি ছেকেণ্ড তুমি সেই গ'লখিনি মানে দেখা পাই থাকিবলৈ লাগিব, ঠিক আছে। লাগিলে তোমাৰ ফোন হওক, লেপটপ হওক, ভিজন বৰ্ড হওক, ডাইনিঙত হওক, তুমি ৰাতিপুৱা খোৱাৰ পৰা উঠি পেলাই তুমি সন্মুখত সেই পেপাৰখনত, চাৰ্টখনত লগাই পেলাই থৈ দিছা, সেইবিলাকত তুমি দেখা পাই আছা। চ' ইচ এণ্ড এভৰি মিনিট তুমি সেই বস্তুখিনি মানে দেখা পাবলৈ লাগিব। চ' কিপ ইন ফ্ৰণ্ট অফ ইউ। ফ'ৰ্থ আৰু চবতছে ইম্পৰ্টেণ্ট ষ্টেপ, ডেট ইজ কিপ ট্ৰেকিং। চ' এতিয়া কিপ ট্ৰেকিং মানে গম পাইছা যে ট্ৰেক কৰি থাকিবলৈ লাগিব গ'লছবিলাক, যে কিমানখিনি এচিভ হ'ল আৰু কিমানখিনি কৰিবলৈ বাকী আছে, আৰু কি কৰিলে মই বাকীখিনিও মই এচিভ কৰিবলৈ পাৰিম সোনকালে, ৰাইট। চ' সেইটো এটা ট্ৰেকিং বুলি কোৱা হয়। কিন্তু ট্ৰেকিংটো কৰাৰ আগত তুমি তাত কামো মানে পুট অন কৰিবলৈ লাগিব, ৰাইট। তুমি যিটো গ'ল বনাইছা
আছা সেই গ'লটোৰ কাৰণে তুমি যদি কামেই নকৰা অকল তুমি মই যিকেইটা ষ্টেপ কৈছোঁ যে প্ৰথমত নাম্বাৰটো ওলাই ল'লা তাৰপিছত গ'লখিনি লিখি ল'লা তাৰপিছত দিনটো বহি পেলাই তুমি গ'লকেইটা চাই আছা তেনেকৈ তুমি কাম নহ'ব ন তুমি ৱৰ্কটো পুট অন কৰিবলৈ লাগিব তাত তুমি কামটো একশ্যনত মানে আনিবলৈ লাগিব যেতিয়ালৈকে তুমি একশ্যনত নাহা মানুহটো তেতিয়ালৈকে মানে সেই গ'লটো এচিভ কৰিবলৈ নোৱাৰিবা ঠিক আছে বৰ্তমান তোমাৰ হাতত যি কাম আছে তোমাৰ যদি পঢ়া শুনা আছে তেতিয়াহ'লে তুমি পঢ়া শুনা কৰা তোমাৰ যদি জব আছে তুমি জব কৰা তোমাৰ যদি বিজনেছ আছে তুমি বিজনেছ কৰা কিন্তু সেই নাম্বাৰটো তুমি এচিভ তেতিয়াহে কৰিবলৈ পাৰিবা যেতিয়া তুমি মানে কামটো পুট অন কৰিবা তাত বস্তুবিলাক ইমপ্লিমেণ্ট কৰিবা একশ্যন ল'বা তুমি ঠিক আছে চ' প্ৰথমত কাম কৰিবা তাৰপিছত মানে সেই বস্তুখিনি তুমি ট্ৰেক কৰিব লাগিব যে মই কিমানমান কাম কৰিলোঁ কিমানমান ৰিজাল্টছ আহিলে কাম কৰাৰ কাৰণে আৰু কিমানমান ৰিজাল্টছৰ কাৰণে মোক কিমানমান গ'ল মানে কিমান পাৰ্চেণ্টেজ মানে মোৰ মানে তাত মই ৰিচ আউট কৰিলোঁ ঠিক আছে কিমানখিনি মানে মোৰ হৈ গ'ল আৰু মই গ'লটো মানে এচিভ কৰিলে মোক কিমানমান বাকী আছে আৰু কি কৰিলে মই বাকী থাকাখিনিও মানে এচিভ কৰিবলৈ পাৰিম চ' এইটো হয় প্ৰপাৰ ট্ৰেকিং এটা ঠিক আছে আৰু কি কৰিবলৈ লাগে তুমি মানে ধৰা কেনেকৈ শিকিবলৈ লাগে বস্তুবিলাক কি শিকা কিবা যদি অবষ্টেকলছ আহি আছে যে মই কিবা এটা বস্তু শিকিবলৈ লাগে শিকাৰ পিছতহে মানে মই অকণমান আগবাঢ়িবলৈ পাৰিম চ' সেই বস্তুটো মানে তুমি নোট ডাউন কৰিবলৈ লাগিব সেইটো তুমি ট্ৰেক এটা ৰাখিবলৈ লাগিব ঠিক আছে চ' প্ৰপাৰ ট্ৰেকিং হোৱাটো বহুত বেছি মেণ্ডেটৰী হয় চ' আই হোপ যে তুমি ভিডিঅ'টো চাই পেলাই বহুতখিনি ভেলিউ পালা চাগে বহুতখিনি শিকিবলৈ পালা চাগে যে নিজৰ ফিগাৰটো এমাউণ্টটো তুমি গম পালা যে কোনটো এমাউণ্ট হ'লে তুমি ফাইনেন্সিয়েলি লাইফত ফ্ৰী হ'বলৈ পাৰিবা ভাল পাইছা তুমি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা যাক তুমি বিচাৰা ফাইনেন্সিয়েলি ফ্ৰী হোৱাটো নিজৰ লাইফত চেনেল যদি ফাৰ্ষ্ট টাইম আহিছা দেন ফৰ শ্বিয়ৰ ছাবস্ক্ৰাইব কৰি পেলাই যাবা যাতে এনেকুৱা ভেলিউ বস্তু তোমাৰ ওচৰত একদম ফাৰ্ষ্টতে আহি পেলাই যায় আৰু পইচা পাতি কথা চলিয়ে আছে যেতিয়া মই কৈ দিওঁ যে ৰিচেণ্টলি মই 10 মিনিটত $50 এটা লছ কৰিছোঁ ঠিক আছে $50 মানে হৈছে 4,500 টকামান ঠিক আছে চ' 4,000 টকা মই লছ কৰি দিলোঁ 10 মিনিটতে চ' সেইটো বস্তু এতিয়া কেনেকৈ কি ক'ত হ'ল মই ডিটেইলত বুজাই পেলাই থৈছোঁ গোটেই প্ৰচেছটো চ' এই ভিডিঅ'টো তুমি চাবগৈ পাৰা যে মোক কেনেকৈ 10 মিনিটত $50 লছ হ'ল বাকী আই চি ইন দ্য নেক্সট ওৱান বাই